Hello student, welcome to ND Education. আজি এটা নিউ ইম্পৰ্টেন্ট ভিডিও মই তোমালোকৰ মাজলৈ লৈ আহিছো আৰু আজি এই ভিডিওটি সেই সকল ষ্টুডেন্টৰ বাবে মোস্ট ইম্পৰ্টেন্ট যি সকলে অলৰেডি এডমিশন ললা অৰ্থাৎ এইচএস ফাৰ্ষ্ট ইয়াৰত তোমালোকে ক্লাস 10 উত্তীৰ্ণ হয় এইচএস ফাৰ্ষ্ট ইয়াৰত এইচএসসি অৰ্থাৎ আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ আন্ডাৰত কলেজসমূহত তোমালোকে এপ্লিকেশন কৰি কিনে এতিয়া এডমিশনটো তোমালোকৰ সাকসেসফুলি হৈ গল ওকে আমি জানো যে দৰ্পণ পোৰ্টেলৰ যোগেদি আমি এইখিনি কাম কৰিব লাগিছিল আৰু মই সকলো কেইটা স্টেপ বা প্ৰসেস মই অলৰেডি ভিডিও বনাই তোমালোকক দেখাইছিলো যে এডমিশন কেনেকৈ কৰিব লাগে কত কি এপ্লাই কৰিব লাগে এই সকলোখিনি তোমালোকে চাই হয়তো কৰি ললা আৰু এতিয়া তোমালোকৰ সাকসেসফুলি বহুতৰে এডমিশনটো হৈ গল সো এতিয়া কথা হল আফটাৰ এডমিশন তো হৈ গল এতিয়া আৰু দৰ্পণ পোৰ্টেলত কিবা কাম আছে নে হয় এটা মোস্ট ইম্পৰ্টেন্ট কাম আছে যেটো বহুতে নকৰে কিন্তু বাট পিছত পস্তাব লগা হয় যদি সেই ডকুমেন্ট বা মই এটা কিছুমান কথা কম সেইখিনি যদি তুমি কৰি নলোৱা দেন পিছত হেতু লাগিব আৰু দৰ্পণ পোৰ্টেল যদি বন্ধ হৈ যায় তুমি হেতু কৰিব নোৱাৰিবা সো আহা আজি এই ভিডিওটিত তাকে আলোচনা কৰো সো প্ৰথমে দৰ্পণ পোৰ্টেলটো ওপেন কৰি লবা সোনকালে দেৰি নকৰিবা আজি ভিডিওটো চাইছা আজি এই কামখিনি তোমালোকে কৰি থবা ওকে সো জানায়ে ক্ৰম ব্ৰাউজাৰ বা অন্য এটা ব্ৰাউজাৰ হলেও তাত গৈ সাৰ্চ কৰিবা দৰ্পণ দৰ্পণ darpan.ahsconline.in বুলি সার্চ কৰিব পাৰা বা ডাইৰেক্ট দৰ্পণ বুলি সার্চ কৰিলে হ'ব ওকে এন্ড দেন তোমালোকে প্ৰথমে যেটো ওয়েবসাইট দেখিছা দৰ্পণৰ অফিশিয়াল ওয়েবসাইট অৰ্থাৎ AHSCC ৰ আন্ডাৰত কলেজসমূহত এডমিশনৰ বাবে যি অফিশিয়াল ওয়েবসাইট হেতু তোমালোকে যাবা ওকে দেন হেতু তোমালোকৰ সন্মুখত এনেকৈ আহিব এন্ড সাইডত যি ষ্টুডেন্টস বুলি লিখা আছে এই অপচনটো তোমালোকে জাস্ট ক্লিক কৰি দিবা সো স্টুডেন্ট এতিয়া তোমালোকে ইয়াত যি দেখা পাইছা লগইনৰ পেজখন আহি গৈছে ওকে এই লগইন পেজত তোমালোকে জানাই যে ইয়াত 10 ডিজিট মোবাইল নাম্বাৰ অৰ্থাৎ যেটো মোবাইল নাম্বাৰ দি তোমালোকে দৰ্পণত এপ্লাই কৰিছিলা দৰ্পণ পোৰ্টেলত ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত ব্যৱহাৰ কৰিছিলা সেই মোবাইল নাম্বাৰ এন্ড দেন তলত ডেট অফ বাৰ্থ আৰু যেটো 4 ডিজিট সিকিউৰিটি পিন এটা তোমালোকক মই কৈছিলো এটা পিন মনত ৰাখিব লাগে বা পিনটো তোমালোকে বনাই থবা সো সেই পিনটো ইয়াত দিবা আৰু যদি লগইন ডিটেইলছখিনি পাহৰিও গৈছা ইয়াত ফৰগট লগইন ডিটেইলছ বুলি ক্লিক কৰিবা ওকে ফৰগট লগইন ডিটেইলছত ক্লিক কৰিলে তোমালোকৰ যেটো মোবাইল নাম্বাৰ দিছিলা সেই মোবাইল নাম্বাৰটো দিবা আৰু ডেট অফ বাৰ্থটো দিবা এইখিনি তো জানাই দিকিনে সাবমিট কৰি দিবা তেতিয়া তোমালোকৰ মোবাইলত সেই 4 ডিজিট পিনটো গুছি যাব ওকে যদি পাহৰিও গৈছা হেতু হেনেকে আনি ল'ব পাৰিবা ওকে সো তোমালোকে কি কৰিবা হেতু গম পোৱাৰ পিছত বা তোমালোকৰ যদি মনত আছে এই সকলোখিনি ডিটেইলছ ইয়াত ফিল আপ কৰি লগইন এজ ষ্টুডেন্ট অপচনটোত ক্লিক কৰি দিবা ওকে সো স্টুডেন্ট তোমালোকৰ সন্মুখত দৰ্পণৰ পেজখন আহি গল ওকে সো সাইডত তোমাৰ নাম আহিব এন্ড দৰ্পণৰ এইখন যি মেইন ড্যাশবোৰ্ড সেইখন আহি গৈছে আৰু তলফালে গলে চাবা যে যিখনত তুমি এডমিশন পাইছা তাত এডমিশন ষ্টেটাছত কমপ্লিট বুলি লিখা থাকিব ওকে সো তোমালোকে কি কৰিবা ইয়াত গৈ এডমিশন অফাৰ যেটো ফাৰ্স্ট অপচন দেখিছা তাত গৈ কিনে চেক কৰিব পাৰা যে কোনখন কলেজত মই আছো ইয়াত যেনেকৈ দেখাইছে বিবৰুৱা কলেজত অলৰেডি এডমিশন হৈ গৈছে ওকে সো ইয়াত একনলেজমেন্ট ৰিসিপ্টখন তো অলৰেডি তোমালোকে ডাউনলোড কৰি থৈছা যদি ডাউনলোড কৰাও নাই এটো কৰি লবা ইমান ইম্পৰ্টেন্ট নহয় একনলেজমেন্ট ৰিসিপ্টখন মেইন ইম্পৰ্টেন্ট হল মই যেটো ক'ব গৈছো হেতু হল তোমালোকৰ এডমিশন ৰিসিপ্ট ওকে বহুতে হয়তো যেতিয়া এডমিশন লৈছা কলেজসমূহত গৈ কিনে এডমিশন লৈছা ওকে বা কলেজত অনলাইন আৰু যদি এক্সট্ৰাকৈ কৰিব দিছিল হেতু কলেজত তোমালোকে কৰিছা সো তেতিয়া এখন ৰিসিপ্ট পোৱা যায় বা কলেজৰ ফালৰ পৰাও যেতিয়া তুমি এডমিশনটো ম্যানুয়ালি গৈ বা অফলাইন গৈ কিনে তাত কৰিবা দেন এখন ৰিসিপ্ট দিয়া যায় এখন ৰিসিপ্টটো ইম্পৰ্টেন্ট লগতে দৰ্পণ পোৰ্টেলৰো এখন ৰিসিপ্ট পোৱা যায় এখন এডমিশন পোৱাৰ পিছত সেই ৰিসিপ্টখন তোমালোকে লাভ কৰিব পাৰা সো সেইখন তোমালোকে ডাউনলোড কৰি ৰাখিবা কাৰণ বিভিন্ন ধৰণৰ স্কলাৰশিপ এপ্লাই কৰা হওক বা বিভিন্ন ফৰ্ম ফিলআপৰ সময়তে হওক তোমালোকৰ এডমিশন ৰিসিপ্টটো বিচাৰে ওকে সো এই দৰ্পণৰ এডমিশন ৰিসিপ্টটো তেতিয়া লাগিব ওকে সো তাৰ বাবে তোমালোকে কি কৰিবা সো তাৰ বাবে তোমালোকে সাইডত যে তিনিডাল আঁচ দেখা পাইছা তাত ক্লিক কৰি দিবা ওকে আমি ক্লিক কৰিলো এন্ড দেন তলফালে যি আছে ডাউনলোডৰ অপচন এই ডাউনলোডৰ অপচনটোত তোমালোকে এই ডাউনলোডৰ অপচনটোত তোমালোকে ধুনিয়াকৈ ক্লিক কৰি দিবা ওকে আমি ক্লিক কৰিলো সো ডাউনলোডৰ অপচনত ক্লিক কৰাৰ পিছত প্ৰথমে দেখা পাইছা একনলেজমেন্ট ৰিসিপ্ট তাৰছত দেখা পাইছা অল একনলেজমেন্ট ৰিসিপ্ট এই সমূহ যদি ডাউনলোড কৰিব বিচাৰা কৰি থব পাৰা বাট ইম্পৰ্টেন্ট নহয় মেইন ইম্পৰ্টেন্ট হল তোমাৰ এডমিশন ৰিসিপ্ট যেটো হালধীয়াকৈ ইয়াত আহিছে এই এডমিশন ৰিসিপ্টটো তোমালোকে জাস্ট ইয়াত ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে নিজে তোমালোকৰ ইয়াত ডাউনলোড আৰম্ভ হৈ যাব আৰু ধুনিয়াকৈ সেইখন ডাউনলোড হৈ যাব
ওকে ডাউনলোড হৈ যোৱাৰ পিছত তুমি সেইখন ওপেন কৰি ল'বা ওপেন কৰি কিনে চাই ল'বা যে সকলোখিনি ডিটেইলছ তাত শুদ্ধকৈ আছে নে নাই ওকে ইয়াত তোমাৰ সাইডত ফটো থাকিব বা তুমি কোনখন কলেজত এডমিশন ললা সাকসেসফুলি হৈ গল সেইখিনি থাকিব আৰু ইয়াত লিখা আছে যেনেকৈ এডমিশন ৰিসিভ 2023-24 ওকে সো এই সকলোখিনি তোমালোকৰ ইয়াত আহি যাব কি সাবজেক্ট আছে এইখন মেইন এডমিশন ৰিসিপ্ট হয় বহুতে হয়তো জনা নাছিল আৰু বহুতে হয়তো ডাউনলোড কৰাও নাই সো এইখন তোমালোকে ডাউনলোড কৰি ৰাখি থবা আৰু ডাউনলোড কৰি কিনে প্ৰিন্ট আউটটো উলাই ল'বা কাৰণ এইখন পিছত লাগিব এডমিশন ৰিসিপ্টখন সো আজি ভিডিওটিত এইখিনি আছিল কিবা যদি কনফিউজন আছে মোক কমেন্ট কৰিব পাৰা আৰু বহুতৰে হয়তো ক্লাसेस স্টার্ট হৈছে আৰু কিছুমান কলেজৰ হোৱাও নাই এনে ক'ব গলে প্ৰায় ক্লাছবোৰ আগষ্টৰ পৰা তোমালোকৰ আৰম্ভ হ'ব গৰম বন্ধৰ পিছত ওকে আৰু ভালকৈ ক্লাছবোৰ হ'ব গলে তো 15 আগষ্টৰ পিছত হোৱা চান্স আছে ওকে আৰু প্ৰাইভেট কলেজ বিলাকৰ অলৰেডি হয়তো ক্লাছ আৰম্ভ হৈ গৈছে সো বেষ্ট অফ লাক ভালকৈ পঢ়িবা ওকে থ্যাংক ইউ বাই বাই